মই তোতে নখিছো দেখোন কালি ৰাতি গোটাই মস্ত বতাহ বৰষুণ সেইকাৰণে আজি পুৱা সোনকালে উঠো নহ'লে ভৱেশ্বৰ মাকৰ বস্তিৰাম গীতা বেলেগে নিব হৈ দে মোৰো কালি ৰাতি টোপনিয়ে নাই লে সেইকাৰণে পহৰৰ লগে লগে উঠিছো নহ'লে ভৱেশ্বৰ মাকৰ বস্তিৰ আম তামোল বেলেগে নিব এ মই এটা কলা থোৱা আনছো ৰ এতে ময়ো দেখা নাপায় ময়ো টানছো বগা থোৱা হা বগা কি আনছে নাই দাঁত থোৱা আকৌ দেখা নাপায় ইয়াত আমি আহিছি এটা কাম কৰো দে নহ'লে তই বিচাৰচোন মই ঘৰৰ মানুহ চিনে চাওঁ দে শুনচোন খগেনৰ নাম মোৰ লাগে কেইদিনৰ পিছত নিবিয়াই বেয়া লাগিব এতিয়া তই ঘৰৰ মানুহ চিনে চাওঁ আজিৰ কাৰণে হ'ব ভৱেশ্বৰ মাকো উঠে ৰুচি ৰতনৰ মাক এটা কথা তই বৈ দে পুৱা উঠে নে সোনকালে উঠব যাম আমি আঠখন দি পেলাই গেলি উঠে নহয় মই যাওঁ যাই পেলাই নিজে ঠাণ্ডা কৰি চতাল ময়ে সাৰ বেয়া লাগে আহি মই চতাল নাহাৰো তাইকে সাৰ বেয়া যাওঁ মই ইমান মই থাকিব নোৱাৰো না আমাৰ তাক মানুহ আহে গোটাই চুৱাই এই বেটিৰ উঠেৰে নাই সদায় আমি এতিয়া দেখাওঁ ৰ লাভ খেলে বলে আনছি বেটিৰ উঠেৰে নাই ইয়াত খেল দিপ্ৰিয়াক দেবী চুইটি উঠা নাই উঠ কি খেল দিপ্ৰিয়াক লাগি ঘুমে মৰা দুইজনীৰ পৰা আৰু শান্তি নাই শান্তি শুবও নিদিয়ে পাই নিজে উঠিব আন্ধাৰ পোহৰে আৰু মোক চিঞৰি থাকিব পলাই ভুলে কৰিলো এই উঠাই নে নেকি থিয়া দিপে ৰলাক এই উঠেৰে অনাই এই চতালখানো এতিয়া ময়ে সাৰিব লাগিব নাপায় এই দুইজনীয়ে দিব নিদিয়ে শান্তি ইমান পেট পেটাই থাকে না হাৰু মই কথা তাইয়ে হাৰিব লাগিব ঐ উঠছে না চুইটি ইমান চিঞৰি থাকে ইমান চিঞৰিছে কিয় আপুনি আৰু কি চুইটি কৰি থাকে হা চুইটি নহয় চুইটি হয় মোৰ নামটো ভালদৰে উচ্চাৰণ কৰিব নোৱাৰে আৰু চিঞৰি থাকিব ই বাচ্চা বেছি টেপটেপি নামেৰবিয়ে নিজে পগে চাহ খালো এই আঠখন দিপ্ৰিয়া উঠছে সপনা মাৰি দিম বাচ্চা এতিয়া টিপি দিয়াং ৰ ৰতনৰ মাকে কোনে জান ৰ কি বেয়া খগেনৰ মাক আহিছে ভালে আহিছে দে বতে ব কি কৰি আছিলি দে মই আপি তোৰ লগত ফোনত কথা পাতি আছিলো ৰ দেচোন নে মই তোৰ খানানো ৰ বঢ়িয়া ন দিলাক তামোলৰ বতাহখন লৈ আহ তামোলে খাবা বনাই আনছোৱে ৰ তই নখাওকে আনছো মই যাওঁ ক'ত যায় শ্বপিং কৰিব যাওঁ আৰু পাৰ্লাৰত আহোঁতে সোমাই আহিম ভাত সাজাই আছে তাত খাই ল'ব মোলৈ ৰখিব নালাগে মই ৰেষ্টুৰেণ্টত খাই আহিম মোৰ মায়াক গেলে দেখ
ইফালে ৰক্ষাৰ সময় নাই গুচি গেল আকে লক্ষণ আমাৰ তোৰ দৰে ৰতনৰ মাক তই কিয় ভয় কৰা মই ভয় নকৰো আমাৰ তোৰ দৰে আকে লক্ষণ তই বৈৰেৰে তলত চলা মই নচলো ভয় নকৰিলে খুৱাব দেখা নাই খুৱাব লাগিব মোৰ দৰে আবা লাগে বৰষুণে দি আছে এইজনীও আহিব কাম বন নাই আৰু বেলেগত গুণ গাওঁতে যায় কাৰ বোৱাৰী কি কৰে কাৰ বোৱাৰী ক'ত যায় সেয়ে আৰু চকু খগেনৰ মাক কি দিনকাল পচি দেখলি নে খাওয়া কম নামনে অলে গেল ৰে তই নকবি এগলাখান কথা মোৰ আগত তই বৈৰেৰেক লাই দিছা তই কিয় বৈৰেৰে তলত চলাই ভাল বুলি বিয়া পাতি আনিছিলো তোক চাই পেলাই বিয়া পাতি আনিছিলো দেখোন ভাল বুলি যে নাই আমাৰ বাচাই কলে আছিল নহয় মজা দিছো কলে তই তোৰ ধৰি তোৰ বৈৰেৰে গাছৰ ওপৰত দিছি এনা হবা নালগে মোৰ আপা তোক চেচ কৰি দিলে আজি বোলে এইটো বস্তু আনিব কালি সেইটো বস্তু আনিব মুখত গুৱাহে চাবি নে তেলে চাবি নে কিয়ে চাবি নানান ধৰণৰ বস্তু চাগেচোন তাতে সেইখানত কিমান তই নকবি তই লাই দিছে এতিয়া তই দুখ কৰি পচে থাকলি নহব তই লাই দিছা মোক দেখা নাই মোৰ বডি মোৰ আগত ওপৰত কোনো দিনে কথা কবা নৰে নৰে তোৰহে আকে মোৰ আগত নকবি কথা মোৰ আগত কব তাই ঠকনে মুখ ভাঙি দিম মই এটা সাৰ হইলেও কিবা উল্টে কওঁৱে কি জানা না আগৰ দিনত আমি বাবাৰে আগৰ দিনত কাৰ ভাত খাইছিলো এতিয়া তই চাগেচোন দিছপাত মাখা কিনি আনিব বেটিহঁতে বাচান ধুবা লাগব যি আমাৰ বাৰীৰ খালটো পুত গেছি যে দিছপাত ফেলাওতে আৰু কাৰ কাহি মাখা চকেচ নে পকেচ সেইটোত সাজে থৈ দিছি আমাৰো বৰি আনছি চব দিছপাত মাখা আনছি কিন্তু মোক দিবে সাহস নকৰে এগলা মোক দিব মোক কাৰ কাহি দিবা লাগব কাৰ বাতিতো মোক আঞ্জা দিবা লাগব মই এগলাখানত নাখাও মোক দিবা নৰে এগলাখান সাহস নকৰে দিছপাতত দে আমাৰ আকৌ কবা নৰে ভয় কৰে তিৰিৰ তলত চলে তহঁতে মায়ে বুতে আকে যা আমাৰো সি ভয় কৰে কিন্তু মোৰ ওপৰত আকৌ কবা নৰে বৰিও কবা নৰে বেটাইও কবা নৰে এগলাখান আমাৰ ভয় কৰে যে তিৰিৰ ওপৰত আকৌ কবা নৰে যেনকে দে সেনকে খায় ৰাতি ৰান্ধা বা পুৱাই দিব পুৱা ৰান্ধা বা ৰাতি দিব সেনকে খায় আমাৰ তহঁতে মায়ে বুটেতো মায়ে বুটে আকে বৈৰেৰে ভয় কৰা আৰু আমাৰতো মোক উল্টে কয় কিন্তু মোক উল্টে কলি মই নাই সুধাই এৰিম নেকি নেৰো বাচ্চা এই মাখা চব আকে যা কি কৰবি ইয়াৰ তামোল খা দে দি আমাৰতো সেকেদিন গোটাই কিবা এটা মস্ত ধুমা বেগত ধুই লৈ আনি কিনে তাই ধুইবা পইচা দে দিয়াৰ পিছত সেইটো দে মই আগলা দেখছিলো ৰাস্তাত নাকি ৰাস্তাত মই একদিন চক খাই মৰছো সেইটো মই ভাল পচাল পোৱা বুলি ভাবছিলো পিছত গম পালো নহয় বোলে কি জানা নাই তো কি সেইটোত বোলে কিবা মোবাইলত কাপোৰ কিবা অৰ্ডাৰ না কি দিবা পাৰি দিলি সেনকে আহি বোলে আহিবি ৰাস্তাত পইচাটো দে মই ভাবছো যে একদিন একো কৈছো আমাৰ আপা মই ভাবছো সেইটো শুনিহে ভাল পোৱা কি আগত নহয় সেইগিলা নাভাবি তোক দিব ইচ্ছা সেইগিলা নকবি সেয়ে কাপোৰ আনে দে ময়ো যাওঁৱে যাবি দে কি কৰবি আমাৰো এইটো নাই অলপ মেলে বাকি আজিকালি চোৱা ভাল গুৰু গহা একো নামনি নাই পুৱা উঠি খাই ঘৰত ছাতি দিব ৰুমত পানী ছিটাব লাগে তুলসীৰ ঘৰত আমি দিয়া হৈ অহাৰ লগে লগে ছাতি দিছিলো কিবা কৰিছিলো কোনোবা এটা মানুহ আহিব নাপে এনেকে মূৰত অৰেনিখন লৈছিলো এতিয়া নুগুচে ডাঙৰ মানুহ এটা আহিলে আছি দে এনেকে মূৰত এতিয়া মেক্সিনে ফেক্সি পিন্ধে হেলা মূৰত কেনেকে ল'ব দেখা নাই বৈদেৰে এতিয়া এখন উঠলাও নাই বায়াত বহি আছা মোৰ পাৰীটো আহিছিল নেকি উমেশৰ মাক আইছা ৰমা খাইছে উমেশৰ মাক ভালে আছা আছো দা ভালে দে বতে আপি তোৰ কেই বছৰ হলা ইটো 4 বছৰ চলি আছে ৰবা মায়েৰৰ খবৰ ভাল না পাৰীটো নাই সেইকাৰণে বিচাৰি আছিলো কি মেল পাতি আছা কি মেল পাতি আমাৰ দুখৰ দিন হেলা কি মায়েৰে আছে নে পিটুক লঙা একবাৰ কলা তহঁতৰ বৈদ্যাৰে ঠিকে আছে নে
তহঁতে আৰু বৈৰেৰ বয়াটোৱে দেখি থাকা কি এলা বৈদেৰে আলোচনা কৰি থাকা বৈদেৰে ভালতো দেখা নৰা নিজৰ বেটিৰ দৰে ৰাখবা লাগে মোক দেখা নাই মই নিজৰ আপিৰ দৰে ৰাখি আছো আৰু তাইও মোক বহুত মৰম কৰে আৰু তইও বেলেগৰ চত লগাই ইনকে বকি থাকিবা নালগে বেলেগক হে উমেশৰ মা হ'ব দে তই আমাক এতিয়া বেলেগৰ চতলত আহি তই কি আমাক নীতি শিক্ষা দিব লাগে আমিও জানো দে আমিও ঘৰ সংসাৰ চলে আহিছো পাপা দে এতিয়া ককে আইছিলি মই বাৰীটো বিচাৰি আছিলো ৰ যা চাগে গলিত আছে নে নাই তাতে উঠলি কিনকে পাবি বাৰেন্দাত পাৰি খাবি নেকি নাখাও দে তহঁতৰ যিহে কথা যদি নিজৰ বৈদেৰেক বেটিৰ দৰে মৰম কৰিব জানলি হয় ঘৰ এখন ভালে থাকিলে হয় তহঁতৰ যিহে কথা মুনুৱা আমি যাঙা ঘৰত যা আও বেলে নীতি শিক্ষা দিব যা আকে যে আছো নাচাগে শিক্ষা দিবি আহি আমাৰ ঘৰৰ কথা আমি জানো তাই নীতি শিক্ষা দিবি আহি বেটি তাই বৈৰাক ভাল এলাখানে কি জানিব আৰু এলাখানৰো সেনাই যে ভয় কৰে ঘৰত সেইকাৰণে বেলেগত চতলত আহি কিনে ভাল ভাল কৰি থাকে জানো নহয় এনাই নাতিনি আকৌ কান্দিলা কৈছে কিবা কৈছি বদাই নাতিনি আকৌ বৈৰাকে ভাল হবা লগা হলি খাৱাক আৰু বৈৰাকৰ মাজত মিল থাকিবা লাগে এহাতে আৰু চতালে বৈৰাকৰ গুংগাইতে খাওঁতে যায় মন চন বয়া লাগি গেল মন বয়া নকৰিবি আৰু তই বৈৰাৰ তলত নচলবি যাও দে এতিয়া বৈৰাক দিলে যাই নে নবৌ যাও আৰু মন চন বয়া নকৰিবি যাতে কালি পুৱা লগ পাম যা সকালে উঠি যাও ৰ এটা কথা কওঁ মন দি শুন আমি হাৱা গিলা সদায় ওপৰত থৈব লাগিব বৈৰেৰে সদায় তলত ৰাখবি বৈৰেৰ ওপৰত তই নচলিবি শুনছে এতিয়া যাও জয় হাউ মা জয়